নমস্কাৰ ছাৰ বাইদেউসকল, যিসকলে ভেঞ্চাৰ স্কুলত চাকৰি কৰি আছে তেওঁলোকৰ অশেষ কষ্ট আৰু ত্যাগৰ বিনিময়ত এতিয়ালৈকে তেওঁলোকৰ সেই যিটো সেই ফলটো পোৱা নাই। তেওঁলোকৰ বহুত আগ্ৰহ আৰু তেওঁলোকৰ ধৈৰ্যৰ ত্যাগৰ বিনিময়ত ইমান দিন কষ্ট কৰি তেওঁলোকে যি সমাজ সেৱা আগবঢ়াইছে, এই ক্ষেত্ৰলৈ যদি আমি চাওঁ তেওঁলোকৰ ত্যাগ, স্বাৰ্থ আৰু সকলো ইয়াত উত্তৰভাৱে জড়িত হৈ আছে। এইসকল শিক্ষকৰ মুখলৈ যদি আমি চাওঁ বহুত বেয়া লাগে, কাৰণ তেওঁলোকেই এখন সুস্থ সমাজ গঢ়ি তুলিছে। তেওঁলোকৰ দ্বাৰাই সমাজত ভ্ৰষ্টাচাৰ, তাৰপিছত দুৰ্নীতি, চোৰ ডকাইতি এইবিলাক নাইকিয়া হ'বলৈ ধৰিছে আৰু তেওঁলোক এই মানুহৰ চৰিত্ৰ আৰু যিবিলাক আচাৰ ব্যৱহাৰ তেওঁলোকেই গঢ়ি তুলিছে। তেওঁলোক একোটা মানৱ সমাজৰ একোটা যন্ত্ৰ। এই শিক্ষকসকলৰ ত্যাগৰ বিনিময় যদি তেওঁলোকক দিয়া নহয়, নিশ্চয় মানৱ সমাজ কিবা এটা আমাৰ ব্যতিক্ৰম লগা যেন লাগে। এই ক্ষেত্ৰত আমাৰ অসম চৰকাৰে এটা পজিটিভ মনোভাৱ লৈ যদি তেওঁলোকৰ মুখৰ ফাৰলৈ চাই আশাৰ ৰেঙনি আগবঢ়ায়, নিশ্চয় তেওঁলোকে আনন্দ পাব, তেওঁলোকৰ আত্মাই শান্তি পাব। বিশেষকৈ আপোনালোকে ধৰিব পাৰিছে কাৰ কথা কৈছোঁ। ইয়াতে আপোনালোকৰ নিশ্চয় ধৰিব পাৰিছে ভেঞ্চাৰ স্কুলৰ শিক্ষক, যিসকলৰ স্কুল প্ৰাধিকৰণ নকৰে বুলি চৰকাৰে কৈছে। এইটো কোৱাৰ লগে লগে বহুতৰ অন্তৰ ভাঙি গৈছে, বহুতৰ আত্মাই কান্দি আছে। এই শিক্ষকসকলৰ মাত্ৰ কাৰ্যকাল বেছি দিন নাই। তেওঁলোকৰ চাকৰিটো যদি চৰকাৰে দিয়ে, স্কুলখন প্ৰাধিকৰণ কৰে, তেতিয়াহ'লে তেওঁলোকৰ জীৱনলৈ বা তেওঁলোকৰ পৰিয়াললৈ আশাৰে এক ৰেঙনি কঢ়িয়াই আনিব, তেওঁলোকৰ সেউজ সংকেত দেখা দিব। এই শিক্ষকসকলক যাতে চৰকাৰে এক মানৱীয় দৃষ্টিৰে চায়, তাৰেই প্ৰাৰ্থনা জনাইছোঁ। যদি ভিডিঅ'টো ছাবস্ক্ৰাইব কৰা নাই, এতিয়া ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ পৰৱৰ্তী এডুকেশ্যনেল আপডেটসমূহ আপোনালোকে এই চেনেলৰ জৰিয়তে পাই থাকিব। এতিয়া ভেঞ্চাৰ স্কুলৰ শিক্ষকসকলৰ চৰকাৰে এটা প্ৰাধিকৰণ নকৰে বুলি কোৱাৰ কাৰণে তেওঁলোকে গোটেই সমাজৰ এটা বিশৃংখল ৰূপত দেখা দিছে, তেওঁলোকৰ অন্তৰে কান্দি আছে। এতিয়া এই শিক্ষকসকলক কওঁ, আপোনালোকক এটা বিনম্ৰ অনুৰোধ জনাওঁ যে এই গোটেই সমাজৰ শিক্ষকসকল আপোনালোকে একগোট হৈ, গোটেই অল অসমৰ যিবিলাক শিক্ষক আছে, আপোনালোকৰ ভেঞ্চাৰ স্কুলৰ শিক্ষক চব একলগ হৈ, কোনো আন্দোলন নহয়, ইয়াত আলোচনা, ভালকৈ এটা আলোচনালৈ আহক। আপোনালোকে একগোট হৈ সুস্থ বাতাবৰণ সৃষ্টি কৰক। চৰকাৰৰ লগত ধুনীয়াকৈ কথা পাতি আপোনালোকে এখন স্মাৰকপত্ৰ দিয়ক, ভালকৈ তেওঁলোকৰ লগত ফেচ টু ফেচ কথা পাতক। নিশ্চয় গভৰ্ণমেণ্টে এই ক্ষেত্ৰত আপোনালোকৰ এটা সেউজ সংকেত দিব। কাৰণ BTC অৰ্থাৎ BTRত যদি এই বৰ্তমান আজিৰ তাৰিখতো 2022 চনত অলপ কেইদিন আগতেই দেখা পাইছে আপোনালোকে 1999 অৰ্থাৎ 1999 চনৰ কিছুমান শিক্ষক লাগি আছিল, তেওঁলোকৰ চাকৰি হৈ গ'ল। প্ৰায় 1300 মান পোষ্ট 4টা জিলাত হৈ গ'ল। গতিকে BTC যদি কোনো টেট নোহোৱাকৈ সেই সময়ত 1999ৰ পোষ্ট দিব পাৰে, আৰু আপোনালোকতো তাৰ আগৰ, গতিকে আপোনালোকৰ স্কুলটো কিয় নহ'ব? নিশ্চয় হ'ব। আৰু ইয়াৰ আগতো বহুত স্কুল হৈছে, তেওঁলোকেও আন্দোলন কৰিছে, তেওঁলোকেও চৰকাৰৰ লগত বহিছে। গতিকে তেওঁলোকৰ যদি হ'ব পাৰে, আপোনালোকৰ কিয় নহ'ব? আপোনালোকৰো হ'ব নিশ্চয়। গতিকে 2024 ইলেকশ্যন আহি আছে, ইয়াৰ কাৰণে আপোনালোকে ধুনীয়াকৈ চবেই একলগ হৈ চৰকাৰৰ লগত, কোনো আন্দোলন নহয়, আপোনালোকে গণতান্ত্ৰিকভাৱে চবেই মিলিত হৈ এটা স্মাৰকপত্ৰ আৰু আপোনালোকে একগোট হৈ আপোনালোকৰ যিটো আছে, প্ৰব্লেম আছে, এই প্ৰব্লেমখিনি শ্বেয়াৰ কৰক। নিশ্চয় অসম চৰকাৰে ইয়াক পজিটিভ মাইণ্ডত ভাবি আপোনালোকৰ ফাইলটো নিশ্চয় কাম কৰিব। এতিয়া আপোনালোকৰ ভেঞ্চাৰ স্কুলৰ এই ফাইলটো সমাধান নিশ্চয় হ'ব, কিন্তু আপোনালোকৰ আশা নেৰিব, কাৰণ আশা এৰিলে আপোনালোকৰ আৰু আগুৱাই যাব নোৱাৰিব। আশাটো লৈ ইমান দিন কষ্ট আৰু ধৈৰ্য ধৰিব পাৰিছে যদি আৰু অলপ কেইদিন আপোনালোকে চৰকাৰৰ লগত ফাইনেলি ভাল ধুনীয়াকৈ এটা চলিউশ্যন লৈ আপোনালোকে আগবাঢ়ক, নিশ্চয় ইয়াৰ সমাধান হ'ব। কাৰণ আপোনালোকে দেখাই পাইছে 1999ৰ কথা যিটো ক'লোঁ, BTCত এপইণ্টমেণ্ট হৈ গ'ল। গতিকে আপোনালোকৰ হ'ব।
গতিকে ভেঞ্চাৰ স্কুলৰ শিক্ষকসকলক মই এটাই বিনম্ৰ অনুৰোধ জনাওঁ, আপোনালোকে সবেই একলগ হৈ চৰকাৰৰ লগত এটা ভাল বাতাবৰণ সৃষ্টি এটা পৰিৱেশত আপোনালোকে মিলিত হওক, এটা ভাল আলোচনা কৰক। কোনো আন্দোলন নহয়, আন্দোলন কৰিলে আপোনালোকৰ প্ৰব্লেম সলভ নহ'ব আৰু সমাধান আৰু সমস্যা সমাধান নহয় আৰু প্ৰব্লেম ক্ৰিয়েটহে হয়। গতিকে আপোনালোকে নিশ্চয় আপোনালোকৰ ভৱিষ্যত আৰু স্কুলটো প্ৰাধিকৰণ হ'ব আৰু আপোনালোকৰ স্কুলটো এইটো প্ৰাধিকৰণ হোৱাৰ লগে লগে আপোনাৰ প্ৰব্লেম সলভ হৈ যাব। আৰু যিয়ে নহওক আপোনালোকৰ যিটো চাকৰি কাৰ্যকাল বেছি নাথাকিলেও আপোনালোকৰ এটা ভাল ৰিজাল্ট এটা আছে। এই যে যিটো পেঞ্চন এক্ট, পুৰণি পেঞ্চন এক্ট, সেই পুৰণি পেঞ্চন এক্ট মতে আপোনালোকে যদিও চাকৰি এদিন হ'লেও যদি আপোনালোকে পাই যায় তেতিয়াহ'লে আপোনালোকৰ পেঞ্চনটো লাগি যাব। কাৰণ সেইখন পেঞ্চনৰ যিটো অৰ্ডাৰ অলৰেডি ফাইনেন্সৰ পৰা পাছ হৈ আহিছে, এতিয়া ডিষ্ট্ৰিক্ট ফালৰ পৰা অৰ্থাৎ ষ্টেটৰ ফালৰ পৰা ডিষ্ট্ৰিক্টলৈ নিৰ্দেশ দিব আৰু ডিষ্ট্ৰিক্টে অৰ্ডাৰটো ফৰৱাৰ্ড কৰি দিব। গতিকে আপোনালোকৰ চাকৰি কাৰ্যকাল যদিও আপুনি এদিন পালেও আপোনালোকে নিশ্চয় ইয়াৰ বেনিফিটটো পাব। গতিকে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।